হ্যালো এভরিওয়ান, স্বাগতম জানাইছো মোরান এটি নতুন ভিডিওলৈ। আর এটা বাজিছে 10:43 আর এই রাতিপুৱাই মানে অলপমান মই ওলাই আহিছো আমার গাঁৱৰ ফালে, আৰু আৰু বহুত দিন ভিডিও দিয়া নাছিলো, তার কারণে সরি, মানে মই অলপমান কিবা কিবি ব্যস্ত হৈ আছিলো। তো আজিৰ পৰা আৰু ভিডিও কন্টিনিউ ৰাখিম বুলি মই আপোনালোকৰ আগত প্ৰমিছ কৰিলো। তো বাকি সেইবিলাক বাদ দিলো, মোৰ এইখন গাড়ী আপোনালোকে তো চিনি পাই, মোৰ 220 মানে এইখনৰ বয়স মোটামুটি ধৰক 6 বছৰমান হৈ গ'ল। তো এইখন গাড়ী মই বিকিম বুলি ভাবিছো, আৰু ইয়াৰে আগতে একদিন মই বিকিম বুলি ষ্টেটাছ দিছিলো, কিন্তু মাজতে কি হ'ল, এই ঘৰৰ মানুহে বিকিব মানা কৰি আছিল, তাৰপিছত এতিয়া আৰু কৈছে যে দে বিকি দি। তো বিশ্বকৰ্মা পূজাৰ পিছত এখন নতুন লৈ ল'বি, তো ভাবিছো কি এইখন গাড়ীও বিক্ৰী কৰি দিম। আৰু গাড়ীখনৰ একো প্ৰব্লেম নাই, খালি মই একবাৰ পৰিছিলোঁ, পৰতে এইখিনি অলপমান স্ক্ৰেচ পৰিছে, বাকী গাড়ীখন পুৰা ফুল অ'কে হৈ আছে। আৰু মানে গাড়ীখন সময়মতে যদি আপোনালোকে চাৰ্ভিচিং কৰি থাকে, তেতিয়াহ'লে গাড়ীখন এনেও ভালেই থাকিব তেনেকুৱা। মোৰ এতিয়া ভগৱানৰ কৃপাত আজিলৈকে একো প্ৰব্লেম নাই। তো আপোনালোকে যদি এইখন গাড়ী ল'ব ইচ্ছা কৰে, তেতিয়াহ'লে ডিছক্ৰিপশ্যনত মোৰ নাম্বাৰটো দি দিম, আপোনালোকে মোক কণ্টেক্ট কৰিব। একদম কম দামতে মই গাড়ীখন এৰি দিম, কাৰণ এখন নতুন ল'ব লাগে আৰু জল্দা জল্দি, কাৰণ গাড়ীখন ল'লোঁ এইবাৰ এখন বেলেগ বাইক আনিম এইখন বিক্ৰী যোৱাৰ লগে লগে। আৰু মই আপোনালোকক কৈ দিছোঁ, এইখন গাড়ী BS3 মডেল হয়, এতিয়াৰ পালচাৰতকৈ এইকেইখন পালচাৰ এনে অলপমান বেছি জৰি বুলি কোৱা হয়, তো নাজানো আৰু, কিন্তু চলে পেলাই বহুত বেছি আল্টিমেট লাগে। তো আপোনালোকক যদি লাগে কণ্টেক্ট কৰিব পাৰে মোক। আৰু আমাৰ গাঁৱত মানে কি, এইটো ৰেল লাইন চাওক, এইফালে সদায় ৰেল অহা যোৱা কৰে, আৰু ৰাতি আমাৰ তাৰমানে কেনেকুৱা, শুই থাকিলে সদায় পেপ মাৰি পেলাই গুচি গ'ল, আৰু একফালৰ পৰা নেটৱৰ্কো নহ কৰি লৈ গুচি যায়, ট্ৰেইনখনো যাওক শেষ হ'ব নেটৱৰ্কো আহিছে সেনেহেন তাৰমানে। আৰু যেতিয়া মানে আমি সৰু আছিলোঁ, তেতিয়া ইয়াত মানে কি বৰ চৰ বহ আছিলোঁ, মানে সৰুতে বহুত উৎপতীয়া আছিলোঁ না, আৰু এতিয়া মানে এইফালে আহিব টাইমে নাপাওঁ, তেনেকুৱা ক'ৰবাত ক'ৰবাত ঘূৰি থাকিব লাগে, কিন্তু ফ্ৰী টাইম পালে এইফালে আহোঁ একপাক নহয় একপাক। আৰু এইফালে গাঁৱৰ এইটো জিৰণি চৰা, ইয়াত মানে আমাৰ যিবিলাক লগৰ আছে গোটেইবিলাকে আহি পেলাই ইয়াত আড্ডা চাড্ডা মাৰোঁ আৰু তেনেকুৱা। এতিয়া মই মেইন টপিকটো লৈকে আহিছোঁ, তো আপোনালোকে সকলোৱে মোক কমেণ্ট কৰি আছিল যে দাদা কেদাৰনাথত যাওঁতে কিমান টকা খৰচ হ'ল, কি হ'ল, কিমান টকাৰ আপোনালোকৰ অহা যোৱা হৈছে। তো চাওক সকলোখিনি মই আজি এই ভিডিঅ'টোত গোটেইখিনি ক'বৰ কাৰণে আপোনালোকক চেষ্টা কৰিম। মানে চাওক কেদাৰনাথ ট্ৰিপটো মানে সকলোৰে কাৰণে ড্ৰিম ট্ৰিপ বুলি কোৱা হয়, মানে ড্ৰিম প্লেচ সকলোৰে কাৰণে, সকলোৱে যাব কাৰণে ইচ্ছা কৰে। তো চাওক একদম কম খৰচৰ ভিতৰত কেনেকৈ যাব পাৰি কেদাৰনাথৰ আজি মই আপোনালোকক ক'ম। ভিডিঅ'টোৰ মাজত মই আপোনালোকক এটা কথা কৈ দিছোঁ, তো আপোনালোকে স্থিৰ ইনকাম বিচাৰি আছে নেকি, যিয়ে আপোনালোকৰ পকেট গৰম কৰি ৰাখিব? যদি আপোনালোকে বিচাৰি আছে, তেতিয়াহ'লে আপোনালোকক মই এনেকুৱা এটা প্লেটফৰ্মৰ বিষয়ে ক'ম যিটোৰ পৰা আপুনি ইনকাম কৰিব পাৰিব। এই প্লেটফৰ্মটো হ'ল ৱানএক্সবেট, যিয়ে আপোনাৰ ইনকাম বঢ়োৱাত সহায় কৰিব। ৱানএক্সবেট বেছিকৈ জনপ্ৰিয় হয় মানি ক্ৰেছ আৰু হেডলাইন টেষ্টৰ কাৰণে, আৰু ৱানএক্সবেটত আপোনালোকে প্ৰেডিক্ট কৰি টকা ইনকাম কৰিব পাৰিব। আৰু বৰ্তমান এছিয়া কাপ চলি আছে, আৰু এইটো সোণালী সুযোগ টকা জিকিবৰ কাৰণে আৰু প্ৰফিটেবল হ'বৰ কাৰণে। আৰু ইয়াত বহুতো গেম আছে যি খেলি আপোনালোকে আৰ্ণ কৰিব পাৰিব, যেনে ক্ৰেছ, লাকি হুইল, আণ্ডাৰ বাহাৰ, ৰলিটি আৰু বহুতো। আৰু মোৰ ছাবস্ক্ৰাইবাৰখিনিৰ কাৰণে এটা বিশেষ বনাছ আছে, আপোনালোকে মোৰ প্ৰম' কোড ইউজ কৰক আৰু ফাৰ্ষ্ট ডিপজিটত 26,000 টকা পৰ্যন্ত বনাছ পাওক। তো এই ভিডিঅ'টোৰ কমেণ্ট বক্সত লিংক আছে, আপোনালোকে যাওক খেলক আৰু শিকক। তো চাওক মই মানে ফ্লাইটত গৈছিলোঁ, মই ফ্লাইটত যাওঁতে মোৰ অহা যোৱাই ধৰক কিমান মিনিমাম ধৰক 15-20,000 টকা গৈছে ফ্লাইটত। আৰু আপোনালোকে যদি ফ্লাইটত যায়, তেতিয়াহ'লে দিল্লীলৈকেও যাব পাৰে, কিন্তু আমি গৈছিলোঁ গুৱাহাটীৰ পৰা দেহৰাদুনলৈকে, দেহৰাদুনৰ পৰা ঋষিকেশলৈকে, এখন তাৰে পৰাই এখন নৰ্মেল চুইফ্ট এখন বুক কৰি পেলাই তাৰ পৰা ঋষিকেশলৈকে গৈছিলোঁ, আৰু ঋষিকেশৰ পৰা এখন চুইফ্ট বুক কৰি পেলাই তাৰ পৰা ডাইৰেক্ট গৈছিলোঁ আমি সোণপ্ৰয়াগলৈকে। তো আমাৰ বাজেটটো অলপমান মানে অলপ এক্সট্ৰা হৈ গৈছিলে তেনেকুৱা, কিন্তু কম দামত যদি আপোনালোকে যাব ইচ্ছা কৰে, তেতিয়াহ'লে ধৰক আপোনালোকে যদি ফ্লাইটত আহে বা ট্ৰেইনত আহে, আপোনালোকৰ মেইন মানে ডেষ্টিনেশ্যনটো হৈছে দেহৰাদুন, দেহৰাদুনলৈকে আহিব। তো দেহৰাদুনৰ পৰা আপোনালোকে ডাইৰেক্ট ল'ব, তাৰে লোকেল লাইন গাড়ী থাকে বা বাছ থাকে, বাছত তাৰ পৰা সোণপ্ৰয়াগলৈকে 1,000 টকা লয়। আৰু আপোনালোকে যদি বহুত মানুহ মানে লগৰ লগৰ হওক বা ফেমিলি মানুহ গৈ আছে, তেতিয়াহ'লে এখন গাড়ী বুক কৰি ল'ব, তেতিয়া এটাৰ ধৰক 1500-2,000ৰ ভিতৰত কমপ্লিট হৈ যাব, যদি আপোনালোক 4-5 মানুহ থাকে তেনেকুৱা। আৰু আপোনালোকে সোণপ্ৰয়াগত ৰাতি থাকিব লাগিব, সোণপ্ৰয়াগৰ হোটেলতো বহুত বেছি দাম নহয়, আমাৰ কিমান গৈছিলে এটাত ধৰক 600-700 টকা গৈছিলে। আৰু তাত মানে খাব লগা বস্তু মানে সিমান এটা ভাল নহয় বুলি মই ক'ব লাগিব, কাৰণ সেইবিলাক বস্তু আমি অসমীয়া মানুহে খাব নোৱাৰোঁৱে, কাৰণ আমাৰ মেইন বস্তু হৈছে ভাত। তো তাতে মানে কপেৰ কিবা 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 কিবি এন খানা, মানে এখন ৰুটি দিব, ৰুটিৰ লগত এইখিনিমান আচাৰ দিব, সেই আৰু খাব পাৰি নেকি আপোনালোকে কওকচোন। সেইবিলাক বাদ দিলোঁ, তাত খোৱা লোৱাত বহুত বেছি পইচা নাযায়, মানে সোণপ্ৰয়াগৰ পৰা কেদাৰনাথলৈকে। কিন্তু কেদাৰনাথ পোৱাৰ পিছত আপোনালোকে কেদাৰনাথৰ মন্দিৰৰ একদম ওচৰৰ হোটেল ল'ব, তাত ধৰক 2-3,000 টকাৰ ভিতৰত আপোনালোকে মানে পাৰ পাৰ্চন এখন হোটেল পাই যাব, মানে তাত ধৰক ৰুমটোত 4-5 মানুহ আপোনালোকে থাকিব পাৰিব। তো এষ্টিমেট আপোনালোকে ধৰক
মানে যদি আপোনালোকে ট্রেইনত যায় তেতিয়াহলে আপোনালোকে 10-11,000 টকার আপোনালোকৰ অহা যোৱা হৈ যাব, আৰু যদি ফ্লাইটত যায় তেতিয়াহলে অলপমান আৰু বেছি যায় তেনেকুৱা। আৰু আপোনালোকক আৰু এটা কথা কৈ দিওঁ, তাত গ'লে এক্সট্ৰা 2 দিন হাতত লৈ পেলাই যাব, কাৰণ কি হয় ঋষিকেশৰ পৰা সোনপ্ৰাগলৈকে যোনটো অহা যোৱা ৰাস্তা, সেইটো ৰাস্তাত মানে এনি টাইম লেণ্ডশ্লাইড হৈয়ে থাকে, ক'ত কেতিয়া কি টাইমত বন্ধ হৈ যায় একো আপোনালোকে গম নাপাব তেনেকুৱা। তো পইচা বহুত বেছি, মানে মানুহে ভাবে যে কেদাৰনাথত গ'লে 50-60,000 টকা যাব কিবা কিবি, আপোনালোকে যদি ট্ৰেইনত যায়, আপোনালোকে যদি নিজৰ বাজেটটো মানে কি কম খৰচ কৰি ঘূৰি আহিম বুলি মনত ভাবি যায় তেতিয়াহ'লে আপোনালোকে 10-12,000 টকাত একদম আৰামছে ঘৰ আহি পাব। আৰু এটা সৰু ইনফৰমেশ্যন মই আপোনালোকক দি দিছোঁ, মানে সোনপ্ৰাগৰ পৰা যেতিয়া আপোনালোকে খোজকাঢ়ি ওপৰত উঠিব তেতিয়া মানে কি বহুত বস্তু মানে বেগত লৈ নাযাব, তলত থৈ যাব, নহ'লে বহুত ওপৰত না মানে ধৰক অক্সিজেনো কম থাকে, তো মানে গা চা বেয়া লাগি যায় তেনেকুৱা। তো ধৰক 2টা টি-চাৰ্ট হওক যিখিনি নিয়ে আপোনালোকে, তাৰে ধৰক 20% কাপোৰে আপোনালোকে লগত লৈ পেলাই যাব, তেতিয়া মানে কি চাফকেশ্যন নহয় বা উশাহ নিশাহ চুটি নহয় তেনেকুৱা টাইপ। তো ভিডিওটোৰ মাজত আৰু এটা কথা কৈ দিছোঁ, যোৱাকালি মানে তিহুৰ যোনটো বালাজী পেট্ৰল পাম্প আছে তাত মানে তেল ভৰাব আহিছিল, তেল ভৰাই থাকোঁতে মানে কি ইয়াতে মোৰ লগৰে ল'ৰা মানে জুমি আছে, ই মানে ক'লে কিবা বোলে মোক এটা গিফ্ট দিব, এইফালে নহ'ল আছে ভাই, কি মোক গিফ্ট দিব কৈছোঁ, তো কি গিফ্ট দিয়ে নাজানো ৰ'ব, এনেকে লৈ আহি আছে দেখোঁ কিবা বোলে সিহঁতৰ কিবা ইভেণ্ট চলি আছে, ইমান গিফ্ট দিয়াৰ কাৰণে থৈ দিছা, এটা লটাৰী এটা চলি আছে। তো এইফালে চাওক বিশ্বকৰ্মা পূজা বুলি কিবা বোলে লটাৰী চলি আছে ইয়াত, লটাৰীটো কি মানে এই দাদাই বুজাই দিব, এইফালে দাদা আছে, সেই লটাৰীটো কি কিয় লটাৰী, বিশ্বকৰ্মা পূজা বুলি আমি দিছোঁ, এইটো আজিৰ পৰা প্ৰায় পূজালৈকে ডেইলি 5 জন মানুহে এটা এটা গিফ্ট পাব, 2-চকীয়া গাড়ীত 200 টকাৰ তেল ভৰালে এটা কুপন ফ্ৰী পাব, আৰু মানে মানে কিহৰ কাৰণে এইটো পূজা বুলি দিয়া হৈছে, বাইকত 200 টকা, আৰু যদি কাৰত ভৰাই যায় 1000 টকাত এটা কুপন পাব, পেট্ৰল ডিজেল যিকোনো গাড়ী, আৰু কুপন মানে এটা এটা গিফ্ট পাব, আৰু এটা কুপনত মানে কি খেলাটো গধূলি 7টা বজাত হ'ব, ময়ো তাৰমানে অলপ তেল ভৰালোঁ, তেল ভৰাৰ কাৰণে মোকো কিবা এটা গিফ্ট দিলা, মই বোলো বাপৰে বাপ, এনে এনেও কিবা তেল দিপুত হ'লছি, মানে ভাবাই নোৱাৰি এনে এনে তেল দিপুত মানে পইচাহে লৈ, কিন্তু আজি গিফ্ট দিছে এইটো বস্তু ভাল লাগছে, বিশ্বকৰ্মা বুলি আমি এটা মানে মানে বালাজীত অকল বালাজীতে হৈ আছে, অকল বালাজীত টিহুৰ পৰা আপোনালোকে টিহুৰ যোনটো মেইন টাউনত 2টা আছে তেল দিব, এটা বালাজী বুলি আছে, বালাজী পেট্ৰল পাম্প, এইটোত আহিলে আপোনালোকে 200 টকাত তেল ভৰক বাইকত, 4-চকীয়াত 1000 টকাত তেল ভৰক, আৰু এনেকুৱাকৈ গিফ্ট পাই থাকক, বিশ্বকৰ্মা পূজালৈকেহে আছে কিন্তু অফাৰটো, জলদি জলদি আহক আৰু মোৰ নিচিনা এনেকৈ গিফ্ট পাওক। তো ভাই থেংক ইউ, এইটো ল'লোঁ, বঢ়িয়া, বাই বাই, বাই, তো তেল ভৰাবা আহি পেলাই মোৰ লাভেই হৈ গ'ল। তো এই অফাৰটো অকল বিশ্বকৰ্মা পূজালৈকেহে আছে, তো আপোনালোকে দেৰি নকৰিব, জলদি জলদি আহক আৰু তেল ভৰাই যাওক ইয়াত।